তাই মুখ নুখুদাকৈয়ে ইমান ডাঙৰ সিদ্ধান্ত ল'ব পৰা হ'ল? সেইটো তাইকতো দুৰ্গামৰ কাৰণে মই ভাল পোৱা নাই ৰে। দেৱতাই নুবুজে নাৰীৰ মন, তুমি আৰু মই কি বুজিম? এতিয়া হ'ব পাৰো মই নাৰী, কিন্তু নাৰীৰ এই মহিমা নকৈ নোৱাৰি বুজিছা পাপা। উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।